পোনপ্ৰথমে আপোনালোকক ডিজিটেল হেল্প চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই যে আপোনালোকক এটা বিশেষ মোবাইল এপছৰ বিষয়ে ক'বলৈ গৈ আছোঁ। আপোনালোকে হয়তো আৰোগ্য সেতু এপছটোৰ বিষয়ে নাম শুনিছে। আপোনালোকে এই এপছটো ইনষ্টল কৰিলে কিদৰে লাভ হ'ব আৰু কেনেকৈ ইনষ্টল কৰিব সেই বিষয়ে ক'ম। গতিকে ভিডিঅ'টো শেষলৈ চাব। এই এপছটো ভাৰত চৰকাৰে অৰ্থাৎ মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক এণ্ড ইনফৰমেশ্যন টেকন'লজি এই বছৰ অৰ্থাৎ 2020 চনৰ 2 এপ্ৰিলত লঞ্চ কৰিছে। এই এপছটো সম্পূৰ্ণ ফ্ৰী হয়। ইয়াত আপোনালোকে কোনো ধৰণৰ ফিজ দিব নালাগে। আপোনালোকে এই এপছটো আপোনালোকৰ মোবাইলৰ প্লে ষ্ট'ৰ বা এপল ষ্ট'ৰত গৈ ইনষ্টল কৰিব পাৰিব। এই এপছটো বৰ্তমান ভাৰতবৰ্ষৰ প্ৰায় 3 কৰোৰৰ অধিক লোকে ইনষ্টল কৰিছে। এই এপছটোত 11টা ভাষা উপলব্ধ আছে। এই এপছটোত অসমীয়া ভাষা উপলব্ধ আছে। তো আপোনালোকে সহজে এই এপছটোৰ বিষয়ে ভালদৰে জানিব পাৰিব। এই এপছটোত আপোনালোকে COVID-19ৰ সমগ্ৰ তথ্য লাভ কৰিব পাৰিব। অৰ্থাৎ বিশ্বত কিমানজন আক্ৰান্ত হৈছে, আমাৰ ভাৰতবৰ্ষত কিমানজন আক্ৰান্ত হৈছে, আমাৰ অসমত কিমানজন আক্ৰান্ত হৈছে, এই সকলোবোৰ তথ্য এই এপছটোত আপোনালোকে চাব পাৰিব। এই এপছটোৱে আপোনালোকক কিদৰে সহায় কৰিব? নাম্বাৰ 1, এই এপছটোত আপোনালোকে COVID-19ৰ পৰা নিজকে কেনেকৈ সুৰক্ষিত কৰি ৰাখিব পাৰিব সেই বিষয়ে জানিব পাৰিব। ধৰক আপুনি মাস্ক ব্যৱহাৰ কৰিব লাগিব, ছ'চিয়েল ডিষ্টেঞ্চ মানি চলিব লাগিব, হেণ্ড ৱাছ কৰিব লাগিব, অৰ্থাৎ হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগিব। এনেধৰণৰ তথ্য আপোনালোকে এই এপছটোত জানিব পাৰিব। নাম্বাৰ 2, এই এপছটোত আপোনালোকে আপোনালোকৰ স্বাস্থ্যৰ সম্পৰ্কে পৰীক্ষা কৰিব পাৰিব। অৰ্থাৎ আপুনি যদি নিজকে সন্দেহ কৰিছে যে মই কৰোণাত আক্ৰান্ত হৈছোঁ বুলি, ইয়াতে আপোনালোকে অপশ্যন পাব ছেল্ফ এছেছমেণ্ট টেষ্ট বুলি। আপোনালোকে সেই টেষ্ট কৰি আপোনালোকে জানিব পাৰিব যে আপুনি কৰোণাত আক্ৰান্ত হৈছে নেকি। এই ছেল্ফ এছেছমেণ্ট টেষ্টত আপোনালোকক কিছুমান স্বাস্থ্য সম্পৰ্কে প্ৰশ্ন সুধিব, যিকেইটা প্ৰশ্নৰ উত্তৰ আপোনালোকে সঠিককৈ দিব লাগিব। কাৰণ এই সঠিক উত্তৰৰ জৰিয়তেহে আপোনাৰ ৰিজাল্টটো শ্ব' কৰিব। তো আপোনালোকে এই ছেল্ফ এছেছমেণ্ট টেষ্ট কৰক, আপোনালোকে এপছটো ইনষ্টল কৰক। নাম্বাৰ 3 হৈছে এই এপছটোত আপোনালোকে আপোনালোকৰ মোবাইলৰ লোকেশ্যন, ব্লুটুথ আৰু ডাটা অন কৰি আপোনালোকৰ ওচৰত কোনোবা কৰোণা ভাইৰাছৰ সংক্ৰমণ ব্যক্তি আছে নেকি জানিব পাৰিব। ধৰক আপুনি বজাৰ এখনত বজাৰ কৰিবলৈ গৈছে, আপুনি বজাৰলৈ যাওঁতে আপুনি আপোনাৰ মোবাইলটো লৈ গৈছে, আপুনি মোবাইলত এই এপছটো ইনষ্টল কৰি ৰেজিষ্টাৰ কৰি ৰাখিছে আৰু আপুনি আপোনাৰ মোবাইলৰ ব্লুটুথ, লোকেশ্যন আৰু ডাটা সকলো অন কৰি ৰাখিছে। তো আপুনি এই বজাৰলৈ যাওঁতে আপুনি এই এপছটোত অন কৰি থাকিলে, তো আপোনাৰ ওচৰত কোনোবা সংক্ৰমণ ব্যক্তি আহিলে এই এপছটোৱে ছিগনেল দি দিব। এই কাৰ্য কেনেকৈ সম্ভৱ হ'ব? যদিহে সেই ব্যক্তিজনো এই এপছটো ৰেজিষ্টাৰ কৰি ৰাখিছে। সেয়েহে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই এপছটো সকলো ভাৰতৰ নাগৰিকক মোবাইলত ইনষ্টল কৰি ৰেজিষ্টাৰ কৰি ৰাখিবলৈ কৈছে। সেয়েহে আপুনি যদি এতিয়ালৈকে এই এপছটো ইনষ্টল কৰা নাই, অতি সোনকালে এপছটো ইনষ্টল কৰি ৰেজিষ্টাৰ কৰক আৰু আপুনি স্বাস্থ্যৰ সম্পৰ্কে পৰীক্ষা কৰক আৰু সকলো তথ্য আপুনি শুদ্ধকৈ দিবলৈ চেষ্টা কৰক। এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত এই এপছটোৰ লিংক দি দিছোঁ, আপোনালোকে তাতে গৈ ডাউনলোড কৰি ল'ব পাৰিব। এই ভিডিঅ'টো যদি আপোনাৰ উপকৃত কৰিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।